sådan en dejlig vejr. Good morning. সকলোকে আমাৰ লাইভলৈ স্বাগতম জনাই আছো। আমি লাইভ আহি আছো যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। ঘৰখন হৈছে কটিকিম্পি ইণ্ডিয়ানলৈ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে কোনে কোনে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব। লগতে আমাৰ লাইভ চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। কোনে কোনে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হ'ব। এযোৰ হৈছে কটন কেঁচা পাটত, খুব ধুনীয়া কটন কেঁচা পাটৰ এযোৰ। এইটো গ্ৰীণ গুণাৰে কাম কৰা আছে কটন কেঁচা পাটৰ যোৰা। 3900 ৰেডিটোৱে পাব, 3900 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইটো আপুনি যিটো ফুল দেখিছে এইটো গ্ৰীণ গুণাৰে কাম কৰা আছে। এইটো সূতাত নহয়, গুণাত আছে। 3900 পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। কুৰ্তি আৰু ব্লাউজ পিচ 3900 ধুনীয়াকৈ এডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন চিল্কত, এডিটোৱে কৰি থোৱা আছে কটন চিল্কত। 1450 1450 কটন চিল্কত পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। 1450 এইটো ব্লাউজ পিচ, পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 1450 1450 ধুনীয়াকৈ এডিটোৱে কৰি থোৱা আছে, ল'ব পাৰিব। যি হৈছে কটন চিল্কত, যি হৈছে কটন চিল্কত এখন হৈছে মেখেলা, 1450 এখন হৈছে মেখেলা, ৰেডিটোৱে পাব। কুৰ্তি আৰু ব্লাউজ পিচ 1450 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন চিল্ক গেৰত, 1750 হোৱাইটত গ্ৰীণ ফুলে কাম কৰা আছে কটন চিল্কত। 1750 ৰেডিটোৱে পাব, 1750 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এখন মেখেলা 1750 ধুনীয়াকৈ ৰেডিটোৱে পাব। কুৰ্তি আৰু ব্লাউজ পিচ এযোৰ হৈছে কটন চিল্কত, এযোৰ হৈছে কটন চিল্কত 1350 ৰেডিটোৱে পাব। পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। আছে 1750 গেৰ ডিজাইনত হ'ব কটন চিল্কত, পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। গুড মৰ্ণিং বকুল। এযোৰ হৈছে পিঅ'ৰ ড্ৰেছত, মাল্টি কালাৰ বুটাৰ কাম কৰা আছে। মাল্টি কালাৰ বুটাৰ কাম কৰা আছে পিঅ'ৰ টচত উইথ চিল্ক মাৰ্ক। এখন আছে মেখেলা, এইকেইটা প্ৰতি খুব ধুনীয়া মাল্টি কালাৰ কাম কৰা আছে। 7500 ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। এযোৰ হৈছে পিঅ'ৰ কটনত, য়েল্ল' কালাৰত, 1980 ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। 1980 ৰেডিটোৱে কুৰ্তি আৰু ব্লাউজ পিচ। এযোৰ হৈছে পিঅ'ৰ কটনত, এযোৰ হৈছে পিঅ'ৰ কটন, 1980 ৰেডিটোৱে পাব। 1980 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব, 1980 ৰেডিটোৱে পাব। পচন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। এখন হৈছে মেখেলা,
কটি আৰু ব্লাউজ পিস 1980 রেডি টু ওয়ার। এজন হৈছে পিয়ৰনি, এজন হৈছে পিয়ৰনি এখন মেখেলা 4500 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইকেইটা পটি পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়ৰ মিনি 4500 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 7022706997। হৈছে লাষ্ট পিচ, এইযোৰ হৈছে পিয়ৰ ননী। এইযোৰ হৈছে পিয়ৰ ননী 4500 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। মেখেলা আৰু ব্লাউজ পিচ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ভাল লাগিছে, এদিন যাম। থেংক ইউ মামণি বাইদেউ, আহিব, মষ্ট ৱেলকাম। এইকেইটা দেখাই দিব পাৰা, এইযোৰ হৈছে পিয়ৰ মিনি 4500 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 4500 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে মেখেলা, এইযোৰ হৈছে হোৱাইট টচত, এইযোৰ হৈছে হোৱাইট টচত, হোৱাইট টচত চিয়াম যোৰা 7800 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 7800 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে মেখেলা, পটিয়াৰ ব্লাউজ পিচ 7800 হোৱাইট টচত, এইযোৰ হৈছে হোৱাইট টচত, চিয়াম ডিজাইনত চকলেট কালাৰত আছে এইটো 7800। এইখন হৈছে মেখেলা, এইটো ব্লাউজ পিচ 7800 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইফ ষ্টাইল ভাল পাইছে তেন্তে আমাৰ লাইফটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়'ৰ টচত জয়মতী ডিজাইনত 7300, 7300 ৰেডি টু ৱেৰ পাব। এইখন হৈছে মেখেলা, এইটো ব্লাউজ পিচ 7300 ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে পিয়'ৰ টচত নেচাৰেলি ডাই কৰা, নেচাৰেলি ডাই কৰা পিয়'ৰ টচত 12,000 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পিয়'ৰ টচত নেচাৰেল ডাই, আপোনালোকে একেবাৰে মুগাজনী দেখিব, 12,000 টকা ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব নাপাহৰিব। এইটা হৈছে কুৰ্তি, এইযোৰ হৈছে পিয়'ৰ টচত, পিয়'ৰ টচত 7100 ৰেডি টু ৱেৰ পাব। এইখন হৈছে মেখেলা, মেখেলা আৰু ব্লাউজ পিচ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এইযোৰ হৈছে পিয়'ৰ টচত বকেট ডিজাইনত মাছটো উকা হ'ব 7700 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা, ব্লাউজ পিচ এইযোৰ হৈছে কটন ননী 2400, 2400 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 2400, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আৰু যদি আমাৰ লাইফ ষ্টাইল ভাল পাইছে তেন্তে আমাৰ লাইফটো শ্বেয়াৰ কৰি দিব। এটা পটি আৰু ব্লাউজ পিচ, আৰু আপোনালোকে ইউটিউবত মিতালী দি ফেশ্বন পইণ্ট ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আমাৰ ভিডিঅ'সমূহ চাব পাৰিব। আৰু ফেচবুকত মণিকাৰ বাৰ পেজটো ফ'ল' কৰি থ'ব। এইযোৰ হৈছে কটন নি 2400, ৰেডি টু ৱেৰ পাব। 2400 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব।
এখানে আছে মেখেলা, পটিয়ার ব্লাউজ পিস 2400 কটন মণি, এযোৰ হৈছে কটন মণি, টু ছিক্স জিৰ' জিৰ' ৰেডিটোৱে পাব, 2600 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা পটিয়াৰ ব্লাউজ পিচ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন মণি, টাউনলৈ যাবলৈকে নোপোৱাহিয়ে হ'ল দেখোন, 2400, 2600 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা মেখেলা এইটো ব্লাউজ পিচ 2400 ৰেডিটোৱে পাব। এযোৰ হৈছে কটন মণি, এযোৰ হৈছে কটন মণি 2600, 2600 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা পটিয়াৰ ব্লাউজ পিচ, এযোৰ হৈছে কটন মণি 2400, 2400 ৰেডিটোৱে পাব, 2400 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। এইটো হৈছে এখন হৈছে মেখেলা পটিয়াৰ ব্লাউজ পিচ, খুব ধুনীয়া এযোৰ 2400, ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এযোৰ হৈছে কটন মণি 2400, 2400 2600 টকাত এযোৰ ৰেডিটোৱে হৈ আছে, দহিটো কৰি দিলে আপোনালোকে লৈ ল'ব পাৰিব 2600 টকা ৰেডিটোৱে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। 6262 ৰেডিটোৱে, এযোৰ হৈছে কটন মণি, ৰেডি নকৰে 6 দিয়ে 2400, কটন মণি 2400 ৰেডিটোৱে হ'ব। পটিয়াৰ ব্লাউজ পিচ 2400 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এযোৰ হৈছে কটন মণি 2400, 2400 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা ব্লাউজ পিচ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 2400 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এযোৰ হৈছে কটন কেঁচা পাটৰ, এযোৰ হৈছে কটন কেঁচা পাটৰ 3900, কটন কেঁচা পাটৰ যোৱা 3900 ধুনীয়াকৈ ৰেডিটোৱে পাব, 3900 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। পটিয়াৰ ব্লাউজ পিচ, এযোৰ হৈছে কটন কেঁচা পাটত 3900 ৰেডিটোৱে পাব, কটন কেঁচা পাটৰ যোৰা 3900 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইকেইটা হৈছে পটি, এইখন হৈছে মেখেলা 3900 ৰেডিটোৱে পাব। এযোৰ হৈছে পদ্মিনী কেঁচা পাটত 3700 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব, 3700 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এখন হৈছে মেখেলা, এইটো হৈছে ব্লাউজ পিচ 3700, এযোৰ হৈছে পদ্মিনী কেঁচা পাট মৰা 3700, এইটো লাগিব এসপ্তাহ দহদিনমান লাগিব। অঁ অঁ অঁ
ৱালমনিয়ে বনোৱা আছে আমাৰ অলপমান এটাকে নাপাব নহয় ৱালমনি আমাৰ আছিলে নি বাৰু ইয়াত 3700 ৰেডি টু পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব ৱালমনি নাই নেকি নাই এযি হৈছে পদ্মিনীত কেঁচাপাত মৰা 3700 ধুনীয়াকৈ ৰেডি টুৱে কৰি দিয়া হ'ব 3700 ধুনীয়াকৈ ৰেডি টুৱে পাব অৰেঞ্জ কালাৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব 3700 ঐ আনো বৰষালে ফোনটা কোৱা ফোনটা মাৰ আছে ইমান দেৰি কৈছে পাম যাব লাগে পদ্মিনী কেঁচাপাত মই 3700 ৰেডি টুৱে পাব 3700 ৰেডি টুৱে কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব আছে মেখেলা আৰু ব্লাউজ পিচ 3700 এযি হৈছে নুনি কটন 4700 ৰেডি টুৱে পাব আহি আছে নেকি 4700 ৰেডি টুৱে পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পটি আৰু ব্লাউজ 4700 ৰেডি টুৱে পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997 এযি হৈছে মিচিং ট্ৰেডিশ্যনেল পাজক মিচিং ট্ৰেডিশ্যনেল পাজক 3300 ট্ৰেডিশ্যনেল পাজকত আছে চেকত আছে 3300 ধুনীয়াকৈ ৰেডি টুৱে পাব এখন আছে মেখেলা এইটো হৈছে ব্লাউজ পিচ 3300 এযোৰ হৈছে ট্ৰেডিশ্যনেল পাজকত 3300 ৰেডি টুৱে পাব 3300 ট্ৰেডিশ্যনেল পাজক 3300 ধুনীয়াকৈ ৰেডি টুৱে কৰি দিয়া হ'ব এখন হৈছে মেখেলা 3300 ধুনীয়াকৈ ৰেডি টুৱে কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা আজি হৈছে কটন চিল্ক 1750 ৰেডি টুৱে পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব 1750 ৰেডি টুৱে কৰি দিয়া হ'ব পটিয়াৰ ব্লাউজ পিচ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে কটন চিল্কত এযোৰ হৈছে কটন চিল্কত 1450 ৰেডি টুৱে পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব মোৰ হোৱাটছএপ নম্বৰ আছে 7002706997 আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আমাৰ লাইভ ইমানতে সামৰিলোঁ থেংক ইউ ফৰ ৱাটচিং টিল দেন বাই টেক কেয়াৰ ইমানতে আপোনালোকে আমাৰ লগত সহযোগ কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ কৈ দিয়া